লাইটটো ক'ত ভাল হ'ব তো বন্ধুসকল নিশ্চয় ভালে আছে সকলে তো আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিজ ব্লগ লৈ তো বহুত দিনৰ মূৰত আহিলোঁ আজি আপোনালোকৰ মাজত তো নিশ্চয় বহুতে গম পায় আৰু বহুতে গম নাপায় তো নোপোৱাসকলৰ বাবে কৈছোঁ মানে একচুৱেলি কি হ'ল লাষ্ট যিটো ভিডিঅ' দিছিলোঁ ভিডিঅ'টো দি মোৰ আপোনাৰ ভেকচিন ল'লোঁ তো ভেকচিন লোৱা নাছিলোঁ তো ভেকচিন ল'লোঁ তো ভেকচিনৰ ফাৰ্ষ্ট ড'জ লৈ মানে আপোনাৰ মোটামুটি 15-20 দিনমানলৈকে মই মানে পৰি গ'লোঁ মানে ঘৰতে থাকি দিব লগা হৈ গ'ল মানে মই হালকা হৈ গ'লোঁ তো যাৰ ফলত মানে আপোনাৰ ভিডিঅ' একো দিব পৰা নাই আচ্ছা যি নহওক আজি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেললৈ গাড়ী মানে ইয়াতে ৰাখোঁ গাড়ীখন ইয়াতে ৰাখোঁ বেলেগত লৈ যাব না ৰাতিপুৱা হ'লে ওলাই লৈ যাওঁ আৰু গাড়ীখন ইয়াতে ৰাখোঁ তো হিমাৰো আপোনাৰ যোৱাকালি 2 বছৰ সম্পূৰ্ণ হ'ল তো হিমাই যোৱাকালি সম্পূৰ্ণ কৰিলে 2 বছৰ আপোনাৰ বহুত বিপদ আপদ বহুত বাধা বিঘিনিৰ মাজতো মোক মানে ভাল মানে বচাই আনিছে তো তাৰ কাৰণে ধন্যবাদ মোৰ হিমালৈ হিমা মানে মোৰ বাইক আপোনালোকে গম পায় তো আজি ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকৰ কাৰণে কেকৰা মনত কিবা প্ৰশ্ন হৈছেনে কেকৰা আচ্ছা আপোনালোকক কেকৰা নিদিওঁ দিয়ক আজি কেকৰা খাম দেই মানে ঘৰতে আনিছোঁ আগতেও খাওঁ মই তো আপোনালোকক ভাবিলোঁ আজি এটা ভিডিঅ' বনাওঁ তো কেকৰাটো কেনেকৈ বনায় কেনেকৈ বাছে কি কৰে আপোনালোকে চাওক সম্পূৰ্ণ ভিডিঅ'টো তো কেকৰাটো ঠেং বহুত তো ঠেংখিনি মোটামুটি এনেকৈ ছিঙি লওক ধুনীয়াকৈ ছিঙি লওক চাব যাতে চেপা নিদিয়ে আৰু কেকৰাৰ চেপা খাওঁতে কেকৰা খোৱা যেনে পাব আচ্ছা তো এনেকুৱা আৰু এনেকৈ লাহে লাহে ছিঙি থাকক কেকৰা চাক বহুত ধৰণে খায় তো মই এটা মানে ধৰণত খাওঁ তো আপোনালোকে চাই থাকক গোটেই ভিডিঅ'টো শেষলৈ তেতিয়া আপোনালোকে গম পাব আৰু আপোনালোকে নিশ্চয় ঘৰত আনি নিজেও ট্ৰাই কৰিব পাৰিব আৰু কেকৰাটো একো বেয়া বস্তু নহয় কেকৰাই মাটি খায় কেকৰাই সৰু সৰু মাছ খায় তো এনেকুৱা কথা তো আৰু বিশেষকৈ যদি বহুত কাহ হৈ আছে কাহত কেকৰা পুৰি লৈ আপুনি ধুনীয়াকৈ চাটনি কৰি বটি পেলাই চাটনি কৰি খাওক কাহ চাফা হৈ যাব এইটো মই প্ৰমাণ পাইছোঁ তো কেকৰাখিনি এনেকৈ আপোনাৰ হৈ গ'ল গোটেইখিনি ঠেং চেং ছিঙি দিছোঁ এতিয়া আপুনি ধুনীয়াকৈ ধুই লওক 2বাৰমান ধুই লওক তো আচল পৰ্বটো এতিয়া চাওক এই বস্তুটোৰ কেকৰা চেং ছিঙি দিছোঁ এই বস্তুটো কোনটো খায় এনেকৈ আপুনি এইটো ছিঙি লৈ এইটো লাহেকৈ চাব কিন্তু এইটো কাটি দিব পাৰে এইটো মস্ত টান খোলাটো তো এনেকৈ ছিঙি আনক আৰু এই বস্তুটো এই ৰঙাখিনিও ছিঙি দিব তো দিয়াৰ পিছত আপুনি এইটো খাব পাৰে সেইটো মানে ভাজি খায় নহয় বোলে আপুনি মেচকা টেঙা যে কয় আমাৰ মানে লোৱাৰৰ ভাষাত আপাৰ আচামৰ পৰা কি কয় নাজানো তো এইটো বস্তু খায় তাৰে লগতো খাব পাৰে বিভিন্ন ধৰণে খাব পাৰে আৰু এটা দেখাই দিছোঁ আপোনালোকক তো এতিয়া কেৰাহীত দিছোঁ এই বস্তুখিনি গোটেইকেইটাৰে ওলাই
জাষ্ট পিছত বাকী বস্তু দিম আগে তেলত অলপ ফ্ৰাই কৰি লওঁ হা ধুনীয়াকৈ ফ্ৰাই কৰি লওক অলপমান নিমখ দিব দি পেলাই ফ্ৰাই কৰি একো মছলা দিব নালাগে বেলেগ তো চাওক কালাৰটো চেঞ্জ হৈছে তো আমাৰ মানে ভাজা গৈছে অলপ তো এতিয়া আমি ইয়াতে অলপমান মানে যিহেতু অলপ ভিতৰত টান থাকে না গোটেইখিনি সিজিব লাগিব তাৰ কাৰণে অলপমান পানী দিম স্লাইড পানীটো দি আপোনাৰ অলপ সময় ঢাকনিটো মাৰি দিম পিঁয়াজখিনি দি দিছোঁ তাতে লগত অলপমান দুফুটমান নহৰু দি দিছোঁ দিয়াৰ পিছত আপোনাৰ এনেকৈ লৰাই আছোঁ আৰু নিমখটো দিয়া আছে টেষ্ট কৰি চাইছোঁ ঠিকে আছে তো মোটামুটি আমাৰ হৈয়ে গ'ল তো আহক প্লেটত চাওঁ এতিয়া কেৰাহীত চালোঁ প্লেটত চাওঁ তো দেখাত কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু বেছি লোভ নকৰিব যদি লোভ লাগিছে যিসকলে খাই পাইছে তো চাওঁ ৰ'ব কেনেকুৱা হৈছে ময়ো তো বনোৱা হৈ গ'ল আহক আমি এতিয়া টেষ্ট কৰোঁ চাওঁ কেনেকুৱা হৈছে নিজে বনাই নিজে খাইছোঁ দিয়ক তো আপোনালোকে ঘৰত আনি ট্ৰাই কৰক তো কেনেকুৱা পালে কেঁকুৰা খাই নিশ্চয় ভাল পাইছে আপোনালোকে ঘৰত ট্ৰাই কৰিব বেছি দামো নহয় 30 টকাত 1 পোৱামান পায় তো যি নহওক নিশ্চয় ভালেই লাগিল আৰু বিশ্বাস কৰক মনে মনে কৈছোঁ দিয়ক বেছি ছেকেণ্ড লগা নাই প্লেটখন শেষ হওঁতে তো আজিলৈ এৰিছোঁ অন্য এটি ভিডিঅ'ত অতি সোনকালে লগ পাম আপোনালোকে মৰম আশীৰ্বাদ কৰি যাব আৰু আপোনালোকে যিসকল নতুনকৈ চাই আছে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো লগতে ঘণ্টা বুটামটো টিপি দিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব যিসকলে পুৰণা মোক মৰম আশীৰ্বাদ সদায় দি আছে তো তাৰে মাজতে আৰু এটা কথা কওঁ বহুত মানে কিবা কিবি আপোনালোকৰ কাৰণে কৰাৰ কাৰণে বহুত ইচ্ছাও আছে আৰু প্লেনিঙো আছে কিন্তু বাটত আছে কণা বিধি নহয় আৰু প্লাছ মোৰ ইফালে ৱাইফৰো আপোনাৰ লাষ্ট টাইম আহি পাইছে তো আপোনালোকে আশীৰ্বাদ কৰিব ভাল খবৰ এটা যাতে আপোনালোকক ভাল বঢ়িয়াকৈ ভিডিঅ' এটা বনাই দিব পাৰোঁ তো সেইটো কাৰণে আশীৰ্বাদ কৰিব তো সেনেকুৱা কথাৰ কাৰণে বস্তুবিলাক পষ্টপন হৈ আছে কিন্তু বিশ্বাস ৰাখক এদিন আপোনালোকৰ কাৰণে মানে 2000 ধৰক 21টোতো আৰু গ'লেই মোটামুটি তো চাওঁ 2021 শেষৰ পালে কিবা কৰিব পাৰি নেকি কিন্তু 2022ত ধামাকা কৰিম আপোনালোকে কিন্তু মৰম আশীৰ্বাদ মোক দিব মই বিচাৰিছোঁ আপোনালোকৰ পৰা আশীৰ্বাদ আৰু মৰম ছাবস্ক্ৰাইব কৰি দিব চেনেলটো লগ পাম অন্য এটি ভিডিঅ'ত অতি সোনকালে আৰু এটা কথা কওঁ আপোনালোকে নাভাবিব যে ই সদায় দেখোন প্লেনিঙৰে কথা কয় কিন্তু ইয়াৰ দেখোন কামত একো নাই একচুৱেলি সেইটো নহয় তো আপোনালোকক ক'লোৱেই কেনেকুৱা প্ৰব্লেম তো লগ পাম দিয়ক অন্য এটি ভিডিঅ'ত অতি সোনকালে আজিলৈ এৰিছোঁ বাই বাই